নমস্কাৰ আজি আপোনালোকক কেন পেচিক হোটেলত মানে জুবিন গাৰ্গে যিখন হোটেলত আছিলে তাৰ সম্পূৰ্ণ কাহিনীটো কৈ আছোঁ মানে অমৃত প্ৰভা কেনেকৈ হেৰি জুবিন গাৰ্গৰ কথালৈ ক'ল কি হ'ল এইটো জেদ আপোনালোকক কৈ আছোঁ সিদিনা আছিল সোতৰ ছেপ্টেম্বৰ দুহেজাৰ পঁচিছ সিদিনাখন কি হ'ল ইহঁতে ছিংগাপুৰৰ ফেন পেচিফিক হোটেলত জুবিন গাৰ্গ তাৰপাছত অমৃত প্ৰভা আৰু তন্ময় ফুকন আদিকে আৰু আছে বহুত কেইজন গোটেইকেইজনৰ নাম ক'ব লগা নাই আৰু ইহঁতে একেলগে হোটেললৈ গৈছিল কিন্তু সেই হোটেলখনত শ্যামকানু মহন্ত আৰু তেওঁৰ পত্নী শ্যামকানু মহন্ত আৰু তেওঁৰ পত্নী অনিতা ডেকা মহন্ত আগতীয়াকৈ উপস্থিত আছিল তাত জুবিন গাৰ্গসকল জুবিন গাৰ্গ লগতে ইহঁতে অমৃত প্ৰভা তন্ময় ভূষণ ইহঁতে তাত গ'ল যেতিয়া গৈছিল সেই সময়ত অনিতা ডেকা অনিতা ডেকা মহন্ত আৰু শ্যম কানু মহন্ত দৌ ঘীৰে ঘৈণীয়েকে তাত ধৰ্মৰ বিষয়ে আলোচনা কৰিছিল যেতিয়া ইহঁতে গৈ পালে তাত গৈ পোৱাৰ পাছত কি হ'ল মানে শ্যম কানু মহন্তই জুবিন গাৰ্গক মানে বাৰত লৈ গ'ল এইখন যি গোটেই ফাইভ ষ্টাৰ হোটেল তাৰ ভিতৰতে বাৰ চাৰ গোটেই আছে তাত লৈ গ'ল লৈ গৈ তাত মানে ড্ৰিংকছ কৰিলে দুয়োটাই লভেট ড্ৰিংকছ কৰিলে আৰু এইফালে কি কৰিছে জানেই অনিতা ডেকা মহন্ত মানে শ্যামকানু মহন্তৰ পত্নী তাই কি কৰিছে তাই জুবিন গাৰ্গৰ কথাৰ চাবিটো লৈ মানে আগতীয়াকৈ তাত অমৃত প্ৰভাৱ নি কথাটোৰ ভিতৰত সোমাই ৰাখিছে ৰাখি তাত আছে এইফালে ইহঁতে পূৰা ড্ৰিংক কৰি আছে জুবিন গাৰ্গৰ নিচা বাঢ়ি গৈ আছে গৈ তাৰপাছত কিছু সময়ৰ পিছত তাত মানে জুবিন গাৰ্গক লৈ যাব আৰু জুবিন গাৰ্গে যোৱাৰ আগত তন্ময় ফুকনে জুবিনৰ ৰুমটো লৈ গ'ল গৈ তন্ময় ফুকনে যেতিয়া কলিং বেল্টি পিলে মানে ভিতৰত মানুহ থকা অনুমান পালে যে মাইকীৰ মাৰ তেনেকুৱা এটা অনুমান পালে তেতিয়া সিহঁতক তাত দেখিলে দেখি আৰু বেছি একো ভবা নাই যে যি গতিকে আছে আমাৰ মনটো আৰু ঘৈণেক আছে একো নাই এনে কিবা কাৰণত থাকিবও পাৰে এই উচিহি তাৰপাছত জুবিন গাৰ্গ গ'ল জুবিন গাৰ্গটো এইফালে পুৰা মানে নিচা হৈছে মানুহজনৰ কামাং খুৱাই লৈছে সিহঁতৰ প্লেনিং আছে তাত তেনেকৈ প্ৰথম নিশাটো তেনেকৈ থাকিল মানে নিশাৰ ভিতৰত আৰু কি হৈছে কি হোৱা নাই সেইটো আৰু আমি ক'ব নাযাওঁ এতিয়া কথাটো হ'ল কি জুবিন গাৰ্গৰ মৃত্যুত মানে যিখিনি মানুহক এৰেষ্ট কৰিলে অনিতা ডেকা মহন্তক তেওঁ এতিয়ালৈকে এৰেষ্ট কৰা নাই তেওঁতো উপস্থিত হৈছিল সমস্ত ঘটনাত তেওঁতো দুখী আৰু তেওঁ এগৰাকী নাৰী হৈ তেওঁ বেলেগ নাৰীয়ে এগৰাকীক জুবিন গাৰ্গৰ কথা থাকিব ৰাখি ৰাখিলে সেইটোতো মানে তেওঁ নাৰী হৈ তেওঁ ভাবিব লাগিছিল গৰিমা গাৰ্গৰ কথাটো এবাৰ হ'লেতো ভাবিব লাগিছিল এই গোটেই তথ্যখিনি দুলু আমহেদ ধুলু আহমেদ তেখেতে গোটেই তদন্ত কৰি তাত উলিয়াইছে ছিংগাপুৰত তেখেতে বাৰে বাৰে অহা যোৱা কৰি আছে তেখেতে আমাৰ একমাত্ৰ অসমীয়া যিগৰাকীয়ে ছিংগাপুৰত গৈ গোটেই তথ্যখিনি তাৰ পুলিচৰ সহায়ত লৈ আছে আমিতো তেখেত নগ'লে আমি কিছুমান এইবিলাক কথা আমি গমেই নাপালোঁ হয় আমি গমেই নাপালোঁ হয় আৰু এই গোটেই কথাখিনি মই তেখেতৰ পৰা জানি আপোনালোকক মানে কথাখিনি মই প্ৰকাশ কৰিছোঁ আপোনালোকৰ এতিয়া চাওক মানে কোন কোন কেনেকৈ জড়িত হৈছে এতিয়া তদন্ত কৰিলে এইবিলাক চব লাহে লাহে ওলাই থাকিব আপোনালোকে নিউজত দেখি আছে শ্যাম কানু মহন্তৰ ঘূণ্য পণ্ডিতা ডেকা মহন্তই উকিলৰ সন্ধানত পূৰা ঘূৰি আছে মানে উকিল লাগে মানে হেৰিৰ কাৰণে শ্যাম কানু মহন্তৰ বাবে উকিল লাগে আদালতে আদালতে ঘূৰি ফুৰিছে লক্ষ্য কৰিছে এটা সত্তাক অসমীয়াৰ অসমৰ এটা গৌৰৱ মানুহক ধ্বংস কৰি দিলে অসমৰ গৌৰৱ আছিল জুবিন গাৰ্গ প্লেনিং কৰি ইহঁতে এনেকৈ এটা সত্তাক ধ্বংস কৰি দিলে আজিৰ ভিডিঅ'টোত ক'বলগীয়া মোৰ এইখিনিয়ে আছিল আৰু ভৱিষ্যতত বা পিছত আৰু এনেকুৱা তথ্য মই পোৱাৰ পাছত আপোনালোকক মই জনাম আৰু আপোনালোকে এইবিলাক তথ্য পাই থাকিবলৈ বা জানিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে লাইক কমেণ্ট কৰি দিব আৰু যদি মোৰ ধৰক কিবা কোৱাত কিবা এটা ভুলো হ'ব পাৰে তেতিয়াহ'লে আপোনালোকে মোক উপদেশ হিচাপে জনালে মই সুখী হ'ম ধন্যবাদ নমস্কাৰ